নগাঁৱৰ কলিয়াপৰাৰ ৰাষ্ট্ৰীয় পথত বাগৰিল প্ৰকাণ্ড শিল আৰু গছ। ৰাষ্ট্ৰীয় পথত বুঢ়াপাহাৰত বাগৰি পৰে প্ৰকাণ্ড গছ আৰু শিল। 37 নম্বৰ ৰাষ্ট্ৰীয় পথৰ বুঢ়াপাহাৰত এই ঘটনা। নেৰানেপৰা বৰষুণৰ বাবে গছ আৰু শিল বাগৰি পৰে পাহাৰৰ পৰা। গছ আৰু শিল পৰাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। পথটোৰ দুয়োপাৰে আৱদ্ধ হৈ আছে বহু যান বাহন। আমি দৃশ্য দেখুৱাইছোঁ বুঢ়াপাহাৰৰ দৃশ্য। বুঢ়াপাহাৰত ৰাষ্ট্ৰীয় পথত এইদৰে গছ আৰু পাহাৰৰ শিল বাগৰি পৰাৰ ফলত এতিয়া যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। নেৰানেপেৰা বৰষুণৰ বাবে গছ আৰু শিল বাগৰি পৰিছে পাহাৰৰ পৰা। পথটোৰ দুয়োপাৰে আৱদ্ধ হৈ আছে বহু যান বাহন। গম পাইছোঁ। মোটামুটি হ'ল আধা ঘণ্টা 45 মিনিটমান আমি ইয়াতে আছোঁ ৰখি। এতিয়া কি কৰিব? এতিয়া গছডাল অঁতৰাৰ পিছত চাগে যাব দিব। বৰ্তমানলৈকেতো এতিয়া ইয়াতে ৰখি আছোঁ আমি। এইখিনি কোনখিনি জেগাত আপোনালোক আছে? এইখিনি আপোনাৰ কাজিৰঙাৰ ভিতৰতে। কাজিৰঙা এইখিনি কমপ্লিটলি ফুল এড্ৰেছটো নাজানো। বুঢ়াপাহাৰ। এতিয়া পাহাৰত গাড়ী ৰখোৱা অসুবিধা হৈছে আপোনালোকৰ? অসুবিধাটো হ'ব, যিহেতু অলপ আপ আছে গাড়ীবিলাক, অলপ অসুবিধা হ'ব। এতিয়া কিবা গছডাল কিবা কটাৰ ব্যৱস্থা কৰিছে নেকি, গম পায় নেকি? এনেতো ওৱান চাইডটো এতিয়া আহিব লাগিব।